নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো নিশ্চয় কুশলে আছে। কাৰিকৰী অসুবিধাৰ বাবে আমি বিগত কিছুদিন ধৰি ভিডিঅ'সমূহ আপলোড কৰিব পৰা নাছিলোঁ, তাৰ বাবে আমি বাৰুকৈ দুঃখিত। সেয়েহে আকৌ প্ৰতিটো দেওবাৰৰ দৰে এইবাৰো আপোনালোকৰ মাজলৈ আমি আগবঢ়াইছোঁ এটি হৃদয়স্পৰ্শী প্ৰেম কাহিনী। আজি আমাৰ সৈতে প্ৰেম কাহিনীটো শ্বেয়াৰ কৰিছে আমাৰ চেনেলৰ এজন অনুৰাগীয়ে, আৰু তেওঁ প্ৰেম কাহিনীটোৰ নাম দিব বিচাৰিছে প্ৰেমৰ ৰণাংগনত আজি মই হলো মাথো দিশহাৰা। কলেজীয়া জীৱনৰ আৰম্ভণিতেই হৃদয় আৰু বৰ্ণালীৰ মাজত প্ৰেমৰ সম্পৰ্কই গঢ় লৈ উঠিছিল, আৰু লাহে লাহে সপোন সন্ধানী চাৰি চকুৱে ওৰেটো জীৱন একেলগে থকাৰ সপোন দেখিবলৈ আৰম্ভ কৰিছিল। যদিও হঠাৎ এদিন বৰ্ণালীয়ে আন এজনৰ লগত তেওঁৰ বিয়া ঠিক হোৱাৰ কথা জনাবলৈ হৃদয়ক ফোন কৰিলে। এতিয়া আহকচোন বন্ধু বান্ধৱীসকল, পৰৱৰ্তী সময়ত হৃদয় আৰু বৰ্ণালীৰ সম্পৰ্কনো কোন দিশে গতি কৰিলে আমি জানিব। বহুদিনৰ অন্তত ঘাট প্ৰতিঘাটৰ মাজতেই হঠাতে এদিন তাই মোক ফোন কৰিলে। হেল্ল', কোৱা, আজি মোৰ ইমান ভাল দিন নে? হয় নেকি, কিয় বা ক'লা তেনেকে? হঠাতে তোমাৰ ফোন আহিল যে। হ'ব হ'ব, মই কিবা বেলেগ কথা বুলিহে ভাবিছিলো। এনিৱে, খবৰ কোৱা, ভালনে? নেদেখাজনে কিবাকে ৰাখি থৈ দিছে আৰু এই পৃথিৱীত, ধৰ্তিকা বৌজ বনাই। পিছে তোমাৰ কি খবৰ বৰ্ণালী? তুমিও যে আৰু, মোৰো ভালেই দিয়া। ঐ শুনাচোন, কথা এটা কওঁ। কোৱা, মইতো শুনিয়েই আছোঁ। সকলো সময়তে ফটো আমি নকৰিবাচোন, ভাল নালাগে, অলপতো ছিৰিয়াছ হোৱা। অ'কে বাবা, কোৱা এতিয়া, মই একদম ছিৰিয়াছ হৈছোঁ হা। আগতে কোৱা, তুমি মোক খং নকৰা বুলি। নকৰোঁ দিয়া, প্ৰমিছ। মানে কথাটো হ'ল, ঘৰত মোৰ বিয়াৰ কথা চলিছে। সেইটো কথাহে, পিছে ল'ৰাজনে কি কৰে? ডিফেন্স হেনো। অহ, ভালেই চোন, তুমি সুখী হোৱা, বিয়ালৈ মাতিবা আকৌ। ৰৌবা না, সেইবোৰ পিছতো হ'ব। কিন্তু হৃদয়, তোমাক এৰি মই কোনোদিনে সুখী হ'ব নোৱাৰিম আন এজনৰ লগত। ঐ পাগলী, তুমি বহুত সুখী হ'বা, আৰু তুমি আৰু তুমি সুখী হ'লে তেতিয়া ময়ো বহুত সুখী হ'ম। মই কথাখিনি কৈ লগে লগে তাইৰ ফোনটো কাটি দি মোবাইলটো ছুইচ অফ কৰি থৈ দিলোঁ, আৰু ভাবিব ধৰিলোঁ তাইক লগ পোৱাৰ সেই বিশেষ দিনটোৰ কথাবোৰ। দুবছৰৰ আগৰ কথা, মই তেতিয়া নতুনকৈ কলেজত নামভৰ্তি কৰিছিলোঁ। নতুন কলেজত নতুন মানুহবোৰক লগ পাই প্ৰথমতে মই সহজ হ'ব পৰাই নাছিলোঁ। কলেজৰ প্ৰথম দিনাই মই মেজৰৰ ক্লাছ কৰিবলৈ ক্লাছলৈ গ'লোঁ। তাত গৈ দেখিলোঁ ছোৱালী এজনী আৰু মোৰ বাহিৰে ক্লাছত আৰু কোনোৱে নাছিল। মই ছোৱালীজনীৰ ফালে চালোঁ আৰু তাইও মিচিকে হাঁহি এটা মাৰি মোক মাত লগালে, আৰু তেতিয়া ময়ো তাইৰ লগত কথা পাতিলোঁ। হাই। হেল্ল'। আজি তোমাৰ আৰু মোৰ বাহিৰে আন কোনো নাহিবই চাগে? নাহে চাগে, আজি কলেজৰ প্ৰথম দিন যে। তুমি আগতে ক'ত পঢ়িছিলা? মই ইয়াতে পঢ়িছিলোঁ, আৰু তুমি পিছে? মই হায়াৰ ছেকেণ্ডেৰীখনত পঢ়িছিলোঁ। পিছে কথাহে পাতি আছোঁ তোমাৰ লগত, তোমাৰ ধুনীয়া নামটো সোধাই হোৱা নাই নহয়। মোৰ নাম বৰ্ণালী, আৰু তোমাৰ? মোৰ নাম হৃদয়। ছাৰ আহিছে, ছাৰ আহিছে।
তেনেকৈ মই তাইৰ লগত চিনাকি হৈ থাকোঁতেই ক্লাছলৈ ছাৰ সোমাই আহিল আৰু আমাৰ ক্লাছ আৰম্ভ হ'ল। ক্লাছ শেষ হোৱাৰ পিছত মই তাইৰ নাম্বাৰটো লৈ ঘৰলৈ বুলি গুচি আহিলোঁ। ৰাতি ঠিক 9:30 বজাত মই তাইলৈ হোৱাটছএপত মেছেজ কৰিলোঁ। হাই কিউটি, ভাত খালানে? আননোন নাম্বাৰৰ পৰা মেছেজ। অকে, এপ্লাই দিওঁচোন। খালো, কোন হয় পাৰো? ডিপি দিয়া আছেতো, চালে নিশ্চয় চিনি পাবা। অ' তুমিহে, মই ভাবিলো আকৌ ক'ৰ পৰা আননোন নাম্বাৰৰ মেছেজ আহিল। বাৰু তুমি খালা? খালো। কালি কলেজত আহিবানে? 9:15 ক্লাছ আছে। এতিয়া শুহা। গুড নাইট কিউটি। যাম। গুড নাইট, বাই। ভাল লাগে মোর তোমার কথাবোৰ, কবিতা কবিতা লাগে। ভাল লাগে মোর পল প্রতি পল তোমাকে। এনেকৈ কথা পাতি পাতি আমি ভাল বন্ধু হৈ পৰিলোঁ। কলেজত আমি দুয়োটাই কেতিয়াও এৰাআৰি হোৱা নাছিলোঁ। আমাৰ এই বন্ধুত্বৰ সম্পৰ্ক গৈ গৈ কেতিয়া যে প্ৰেমলৈ ৰূপান্তৰিত হ'ল কোনেও একো গমকে নাপালোঁ। নজনাকে নুবুজাকে পৰিলোঁ তোমাৰ প্ৰেমতে, চুৱানা পৰিলোঁ তোমাৰ প্ৰেমতে। এদিন মই কলেজ কেণ্টিনলৈ গ'লোঁ আৰু গৈ দেখিলোঁ মোৰ বান্ধৱী এজনী তাতে বহি আছিল। তাই বহি থকা দেখি মই তাইক মাত লগালোঁ। ঐ ময়ূৰী, ইয়াত বহি আছ যে, ক্লাছ নাই নেকি তোৰ? মই বহিব পাৰিম নেকি ইয়াত? বহ আকৌ, এতিয়া ক্লাছ নাই অ মোৰ, ইয়াৰ পিছৰ ক্লাছটোহে আছে, সেইবাবে ইয়াতে বহি আছো। পিছে তইতো আজিকালি আমাক পাহৰিলিয়ে, তোৰ আৰু সেইফালেহে খুব ব্যস্ত ন তাইৰ লগত? নাই পাহৰা অ, কিয় পাহৰিম বাৰু তহঁতক? সকলোকে কৈ আছো ৰহ, আগতে চাহ বনাব দিওঁ। ধ্ৰুৱদা, চাহ আৰু চিংৰা দিবাচোন, লগতে পিঁয়াজ অলপ। ময়ূৰী, আচলতে মই তাইৰ প্ৰেমত পৰিছোঁ জানো, কিন্তু তাইক এতিয়ালৈ ক'বহে পৰা নাই, কাৰণ মোৰ ভয় লাগেও তাই মোৰ পৰা একেবাৰে আঁতৰি যায় বুলি। তই ভয় নকৰিবি, বুকু ডাঠ কৰি তাইক কৈ দে সকলো খুলি। মোৰ বিশ্বাস তাইটো আদৰি ল'ব তাইৰ জীৱনত। এনেকৈ চাহ চিঙৰা খাই খাই আমাৰ মাজত কথা বতৰা চলি আছিল। ঠিক তেনেতে বৰ্ণালী আহি আমাক দেখা পালে। মোক ময়ূৰীৰ লগত হাঁহি হাঁহি কথা পাতি থকা দেখি বৰ্ণালীয়ে খং কৰি ওলাই গ'ল। পিছে পিছে মই আৰু ময়ূৰীও গ'লোঁ। পিছফালৰ পৰা ধ্ৰুৱদাই মাত দিলে, ঐ পইচাটো দি যা, তোৰ আগৰ 3 দিনৰ পইচাও আছে দেই, এইবাৰ আহিবি ৰ। তাইক লগ ধৰি মই সুধিলোঁ, ঐ কি হ'ল, খং কৰি গুচি আহিলা যে? তাই তেতিয়া কান্দি কান্দি মোক ক'লে, নেমাতিবা যোৱা, ময়ূৰীৰ লগত কেণ্টিনত কিয় আছিলা? তুমি নুবুজা নেকি মই যে কিমান ভাল পাওঁ তোমাক? তুমি আন ছোৱালীৰ লগত কথা পাতি থাকিলে মোৰ সহ্য নহয় হ'ল, কিয় আছিলা তুমি? ময়ো তোমাক বহুত ভাল পাওঁ জান, তোমাক কেনেকৈ মই এইখিনি কথা ক'ব পাৰোঁ? ময়ূৰীয়ে মোক তাকেই কৈ আছিল। তাই ক'ত এতিয়া? ব'লা তাইক বেয়া নাপাবলৈ কওঁগৈ। আমাৰ পৰা আঁতৰি আহি
ময়ূৰী ফিল্ডৰ একাষত ৰৈ আছে। ঐ ঐ ময়ূৰী শুনা না, যিখিনি হৈ গ'ল চৰি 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 প্লিজ, ভুল নুবুজিবা দেই। আচলতে মই এই পাগলটোক বহুত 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 ভাল পাওঁ, চ' তাক হেৰুৱাৰ ভয়ে মোক খুলি খুলি খায়। বেয়া নাপাবা দেই প্লিজ, আই এম ৰিয়েলি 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 ভেৰি চৰি। পাগলী, তুমি চৰি কিয় কৈ আছা মোক? মই জানো তুমি তাক বহুত ভাল পোৱা বুলি, আৰু ইও তোমাক বহুত ভাল পায়। বৰ্ণালী, তোমালোক সদায় এনেদৰে সুখত থাকা, ভগৱানে তোমালোকৰ মংগল কৰক। হ'ব হ'ব বান্দৰীহঁত, ব'ল এতিয়া ক্লাছত যাওঁ। অৱশ্যে মোৰ কেণ্টিনত পইচা কেইটামানো দিব লগা আছে, ক্লাছলৈ যোৱা বাটতে দি যাম একেবাৰে। তেনেকৈ প্ৰেম কাহিনীটোৰ আৰম্ভণি হৈছিল, কিন্তু আজি মোৰ এটা চৰকাৰী চাকৰি নথকা বাবেই মই তাইক জীৱনৰ আধা বাটতে হেৰুৱাব লগা হ'ল। চাল্লা, বৰ্তমানৰ এই বস্তুবাদী সমাজখনত যে সঁচা প্ৰেমৰ মূল্যতকৈ চাকৰিৰ মূল্যহে সৰ্বাধিক। সঁচাকৈ সঁচাকৈ পংকিল পৃথিৱীৰ যন্ত্ৰ মানৱসকলো, য'ত সম্পৰ্কবোৰেও দি যায় এদিন, মাথো যন্ত্ৰণা, কেৱল আৰু কেৱল যন্ত্ৰণা। হঠাতেই হেৰাল কেনিনো মোৰ সোতালৰে জোনা, ঠাইতেই উচিনা তম খাই আগুচি দেহি মোক, হঠাতেই হেৰাল কেনিনো মোৰ সোতালৰে জোনা। মিউজিক লাইভ পৰিয়ালৰ তৰফৰ পৰা আমি এটা কথাই ক'ব বিচাৰোঁ যে জীৱনৰ এটা বয়সত প্ৰেম হোৱাটো তেনেই স্বাভাৱিক কথা, কিন্তু এটা সম্পৰ্ক জীয়াই ৰাখিব পৰাটোতহে প্ৰেমৰ প্ৰকৃত অৰ্থ নিহিত হৈ থাকে। প্ৰেমটো সকলোৰে হয়, কিন্তু সকলোৱে প্ৰেমৰ প্ৰকৃত অৰ্থ বুজিব নোৱাৰে। প্ৰেম মানেই যেন হাজাৰ ৰঙীন সপোন, প্ৰেম মানেই যেন এজাক প্ৰতিশ্ৰুতি, সৰু সৰু অভিমান, প্ৰেম মানেই যেন সৰু সৰু ভাল লগা কথা আৰু বহুতো মিঠা মিঠা কাজিয়া। কিন্তু প্ৰেমৰ পৰিণাম যেতিয়া বিচ্ছেদ হয়, তেতিয়া কিন্তু কোনো এজনে সম্পূৰ্ণৰূপে আঘাত পাব লগা হয়। সেয়েহে ভৱিষ্যতহীনভাৱে এটা সম্পৰ্কত আগবাঢ়ি কাৰোবাক আঘাত দিয়াৰ মানসিকতা নিতান্তই পৰিহাৰ কৰা উচিত। অৱশ্যে প্ৰেমক কেতিয়াও হত্যা কৰিব নোৱাৰি, যিহেতু প্ৰেম মানুহৰ আত্মাত বাস কৰে। হেল্ল' ফ্ৰেণ্ডছ, আশা কৰোঁ আজিৰ ষ্টৰীটো উপভোগ কৰি আপোনালোক সকলোৰে ভাল লাগিল। অনুগ্ৰহ কৰি লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষৰ ঘণ্টা বটামটো দবাই দিবলৈ যেন নাপাহৰে, যাতে আমাৰ প্ৰতিটো আপডেট আপুনি পোনপ্ৰথমেই লাভ কৰে। এইখিনিতে আপোনালোকক জনাব বিচাৰোঁ যে আমাৰ লগত আপোনালোকৰ প্ৰেম কাহিনীসমূহ শ্বেয়াৰ কৰিবলৈ আমাৰ হোৱাটছএপ নম্বৰত মেছেজ কৰিব পাৰে। আমাৰ হোৱাটছএপ নম্বৰটো তলৰ ভিডিঅ' ডিস্ক্ৰিপশ্যনত দিয়া হৈছে। ধন্যবাদ।